সো আজি আমাৰ লগত আছে ৰুহি, আৰু ৰুহিয়ে নিজৰ ইন্ট্ৰডাকশ্যন নিজে দিব। হাই, মই ৰুহি হয়, মই ফিজিঅ'থেৰাপিষ্ট হয়, আৰু মই আজি এক্সেছ বাৰৰ ক্লাছলৈ আহিছিলোঁ। কৰি পেলাই বহুত ভাল লাগে, আৰু মই এইটো এক্সেছ বাৰ যিটো শিকিলোঁ আজি, মই মোৰ ক্লায়েণ্টছৰ ওপৰতো যিমানবোৰ মই ফিউচাৰলৈ পাম মই ট্ৰাই কৰিম তেওঁলোকৰ যাতে বেনিফিট হয় এক্সেছ বাৰৰ থ্ৰুদি। আৰু নহয়, তাই মোক আচলতে এটা খুবেই ধুনীয়া কথা কৈছিল, কাৰণ মই তাইক সুধিছিলোঁ যে তুমি মেডিকেল লাইনত হৈ বা ফিজিঅ'থেৰাপিষ্ট হৈ নিজে তাৰপিছতো তুমি এক্সেছ বাৰ্ছ কি কাৰণে শিকিবলৈ বিচাৰিছা, আৰু তাই মোক ইমান ধুনীয়াকৈ ক'লে যে তাই শিকিবলৈ বিচাৰিছে বিকজ মানুহৰ অকল মেডিচিনছ দিয়ে ভাল নহয় বা থেৰাপি দিয়ে ভাল নহয়, আমাৰ কিছুমান মেণ্টেলো কথা থাকে। আমি মেণ্টেলি যেতিয়া ষ্ট্ৰং হ'ম বা আমাৰ যেতিয়া নিজৰ প্ৰতি কিছুমান জাজমেণ্টছ গুচি যাব, আমি যেতিয়া নিজে নিজকে বেমাৰী বুলি নাভাবিম, তেতিয়া অট'মেটিক আমাৰ গাটো ভাল হ'ব, বেমাৰবোৰ ভাল হ'ব। ডেটছ হোৱাট শ্বি ছেড, আৰু মই নিজেও বহুত ইনস্পিৰেশ্যন পাইছোঁ তাইৰ এই কথাখিনিৰে। আৰু তাই কৈছে যে তাই নিজৰ পেচেণ্টছৰ ওপৰত পাৰ্চন কৰি চাব যে তেওঁলোকে কেনেকুৱা হয়, কেনেকুৱা কি হয়। চ' ইমান মানে ভাল লাগিছে যে সকলো মানুহ আগুৱাই আহিছে, বহুত ভাল লাগিছে। ৰুহি, অল দ্য বেষ্ট, তোমাৰ ভাল হওক আৰু তোমাৰ পেচেণ্টছবোৰ তোমাৰ ওচৰত আহি একদম হেপ্পী হৈ যাওক, তাকে কামনা কৰিছোঁ। থেংক ইউ ভেৰি মাছ, থেংক ইউ, থেংক ইউ।